ছয় মাইলৰ ফ্লেটত যুৱতীৰ উৱলি যোৱা মৃতদেহ, যুৱতীক হত্যা কৰাৰ সন্দেহ আৰক্ষীৰ, দুৰ্গন্ধই চানি ধৰাৰ পিছত ছয় মাইলৰ পূৰ্বাশা এপাৰ্টমেণ্টৰ আৱাসীয়ে খবৰ দিলে দিছপুৰ আৰক্ষী। ফ্লেটৰ ভিতৰতে আৰক্ষীয়ে উদ্ধাৰ কৰিলে বিছনাৰ ওপৰত পৰি থকা যুৱতীৰ মৃতদেহ। যুৱতীৰ নাম অঞ্জু দৰ্জী। পূৰ্বশ্ৰী যি এপাৰ্টমেণ্ট আছে, পূৰ্বশ্ৰী এপাৰ্টমেণ্টৰ প্ৰথম মহলাত এই ঘটনাটো সংঘটিত হৈছিল আৰু যিসমূহ মৃতদেহটো উদ্ধাৰ হৈছিলে সেই মৃতদেহটো উৱলি যোৱা অৱস্থাত উদ্ধাৰ হৈছিল। আৰু মই ক'ব বিচাৰিম যে এই এপাৰ্টমেণ্টৰ প্ৰথম যি মহলা আছে, এই মহলাত তেওঁলোকে তিনি মাহৰ পূৰ্বে এই ঘৰ এপাৰ্টমেণ্টটো লৈছিল মণি খানৰ সৈতে, যিহেতু অঞ্জু দৰ্জী তিনি মাহৰ পৰা ইয়াতে আছিল, বিশ্বকৰ্মা পূজাৰ পিছৰে পৰা আছিল। আৰু তেওঁলোকে যি নথি পত্ৰ আছিলে সেই নথি পত্ৰত তেওঁলোকে বিবাহত আবদ্ধ হৈ থকাৰ নথি পত্ৰ প্ৰদান কৰিছিল। আৰু যিগৰাকী আচলতে এই এপাৰ্টমেণ্টৰ স্বত্বাধিকাৰী, সেই স্বত্বাধিকাৰীগৰাকী দেওবাৰে দেওবাৰে আহে আৰু কেৱল ভিডিঅ' কলত অঞ্জুৱে পৰিয়ালক দেখুৱাই দিয়াৰ লগতে পৰিচয় কৰাই দিছিল মণি খানক। বিগত তিনি মাহৰ পৰা মণি খানৰ সৈতে লিভিনত থকা ছয় মাইলৰ পূৰ্বাশা এপাৰ্টমেণ্টৰ এই কোঠাটোতে উদ্ধাৰ হ'ল অঞ্জু দৰ্জীৰ উৱলি যোৱা মৃতদেহ। কেইবাদিনো পূৰ্বে অঞ্জুক হত্যা কৰাৰ সন্দেহ আৰক্ষীৰ। কোঠাৰ ভিতৰতে অঞ্জুক হত্যা কৰি বাহিৰৰ পৰা দুৱাৰত হুক মাৰি ওলাই গৈছিল ঘাটক। গল্লি প্ৰায় গম পাইছিলে, ধৰক ওনাৰ আহিছিলে, ওনাৰ অহা কাৰণে গম পাইছিলে। মালিক কোন আছিলে আচলতে? মুস্পিকা বুলি কওঁ। মুস্পিকা বুলি কওঁ। মণিখানে কাক ফোন কৰিছিলে? ওনাৰক মানে মেছেজ জনাইছিলে। কি বুলি জনাইছিলে? তেখেতে কোৱা মতে ধৰক ধৰক বহুদিন মানে ধৰক তেখেতলোকে যোগাযোগ নাই, সেই তেনেকৈ কৈছিলে ধৰক যোগাযোগ নাই, ৰুমটো মানে ধৰক এবাৰ চাই দিব মানে তেনেকৈ কিবা এটা কৈছিলে। তেখেতে আহি চালেহি কি ধৰক ৰুমটোৰ লগত এই গোন্ধ পাইছে, তাৰ লগে লগে প্ৰশাসনক জনালে, পুলিচ প্ৰশাসনক। লিভিং ৰিলেশ্যন মে না ও মণি খান ও বিজনেস কৰতা হে বোলা তেমে পেচানতে হম নম্বর সম্বর সব হে মেরে পাস হ্যাঁ ভিডিও ভিডিও ভি হ্যাঁ वो लोग का लिविंग रिलेशन अभी बहुत बहुत महीने से चल रहा होगा शायद। और खबर मेरे को यहाँ से ये पोस्ट ऑफिस से, यहाँ का पोस्ट ऑफिस से वहाँ पोस्ट ऑफिस में भेजा था मेरे को, ठीक है, बगाजन में। तो पुलिस हम लोग का घर पे आया हुआ था बिस्ना पे, तो पूरी था क्या इनका फोन पे दिखी पाई से दुखी पड़ा इनका वैसे में तुम जा चार महीना पाँच महीना हुई की कोरी बो आई से ले गुवाहाटी বিগত চাৰি দিনৰ পৰা পৰিয়ালে যোগাযোগ কৰিব পৰা নাছিল অঞ্জুৰ সৈতে। বিপৰীতে অঞ্জুৰ মৃতদেহ উদ্ধাৰৰ পিছত মোবাইল ছুইচ অফ হৈ আছে লিভ ইন পাৰ্টনাৰ মণি খানৰ। কাঠৰ ব্যৱসায়ী মণি খানি অঞ্জুক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। মণি খান এগৰাকী ব্যৱসায়ী, অৰ্থাৎ তেখেতে কাঠৰ ব্যৱসায় কৰা বুলি জানিব পৰা গৈছিল। আৰু ইয়াৰ পূৰ্বেও অবৈধ কাঠ অনা নিয়াৰ ক্ষেত্ৰত তেখেতৰ বিৰুদ্ধে আৰক্ষী থানাত কেইবাটাও তেখেতৰ বিৰুদ্ধে অভিযোগ থকা বুলিও জানিব পৰা গৈছে। অৰ্থাৎ সেইগৰাকী ব্যৱসায়ী এই ঘটনা সংঘটিত কৰিয়েই কেনেবাকৈ গুৱাহাটীৰ পৰা আত্মগোপন কৰিলে নেকি, এই বিষয়টো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ বিষয়। কাৰণ আৰক্ষীয়ে ইতিমধ্যে অনুসন্ধান আগবঢ়াইছে মণি খানৰ, আৰু মণি খানৰ অনুসন্ধান আগবঢ়াই ইতিমধ্যে তদন্ত আগবঢ়াইছে। বৰপেটা জিলা হাউলীৰ বৰবালা গাঁৱৰ ঘৰকে ধৰি আন বহু ঠাইত মণি খানৰ সন্ধানত আৰম্ভ কৰিছে অভিযান। ঘটনাস্থলীৰ লগতে ওচৰে পাজৰে সংযোজিত হৈ থকা চি চি টিভি বিচাৰিছে দিছপুৰ আৰক্ষীয়ে। লগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত সম্পন্ন কৰিছে অঞ্জু দৰ্জীৰ মৰণোত্তৰ পৰীক্ষা। অঞ্জুক কেনেকৈ হত্যা কৰা হৈছিল সেই তথ্য পোহৰলৈ আহিব মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত। বলেন ভট্টাচাৰ্য আৰু হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।